চাই সঁচাকৈ আজি বৰ ভাল লাগিছে। লগে লগে কুকিলো কুমধুৰ কণ্ঠস্বৰে মন প্ৰাণ ভৰি দিব লাগিছে। হে ভগৱান, তোমাৰ কি যে অপূৰ্ব লীলা। মাতৃ জানকী অধম লক্ষ্মণৰ সেৱা কৰিবা গহন। সোধা লক্ষ্মণ, কোৱাচোন কিয় আহিলা হঠাতে? কিবা প্ৰয়োজন? লক্ষ্মণ, মাতৃ কিয় দেখো তোমাৰ মলিন বদন? মাতৃ জানকী দাদাৰ অনুৰোধ ক্ৰমে আহিলো হঠাতে। বাল্মীকিৰ তপোবন দৰ্শন কৰোৱাৰ উদ্দেশ্যে দাদাই তোমাক মোৰ লগত যাবলৈ কৰিছে। গতিকে মাতৃ পলম নকৰি যাওঁ ব'লা সেই বাল্মীকিৰ তপোবনলৈ। লক্ষ্মণ, মাতৃ মোৰো আজি কিছুদিনৰ পৰা তপোবন দৰ্শনৰ বাবে প্ৰবল ইচ্ছা হৈছে। গতিকে পলম নকৰি যাওঁ ব'লা, তপোবনৰ মনোৰম দৃশ্য চাই আহোঁ। মাতৃ বিলম্বৰ নাই কৰিব, যাত্ৰা আমি কৰোঁ আৰম্ভ। ব'লা লক্ষ্মণ। ব'লা মাতৃ। লক্ষ্মণ, মাতৃ চোৱাচোন কেনে সুন্দৰী পুণ্য তপোবন। মন প্ৰাণ ভৰি নিয়ে কুকিলৰ সুমধুৰ কণ্ঠস্বৰে। হয় মাতৃ, এই সেই পুণ্য তপোবন অতি সুন্দৰ। কি হৈছে হৰ লক্ষ্মণ? সেই সৌন্দৰ্যই তোমাক আপোন কৰিব পৰা নাই? লক্ষ্মণ, মাতৃ সুদূৰত দেখিছো শ্যামক্ষেত্ৰ। তৰুলতাৰ মাজেৰে আহিছে ধীৰে ধীৰে নামি, ভংগীমাৰ লাস্যধ্বনিৰে ধাৰি ফটিকৰ ধাৰা। ইয়ে নেকি তমসাধুনী আৰু মহৰ্ষি বাল্মীকিৰ পুণ্য তপোবন? হয় মাতৃ, সেই পুণ্য তপোবন মহৰ্ষি বাল্মীকি বিৰাজ কৰিছে য'ত চিৰসুখ চিৰশান্তি স্বৰ্গতো অধিক। লক্ষ্মণ, মাতৃ কি হৈছে তোমাৰ? পূৰ্ণিমাৰ চন্দ্ৰহীন মুখত কিয় দেখো ৰোদকৰ উদ্ৰেকনা? নাই নাই মাতৃ, মোৰ একো হোৱা নাই। ব'লা যাওঁ কিছু দূৰ বনৰ ভিতৰে। নহয় লক্ষ্মণ, কোৱা কি হৈছে তোমাৰ? নাই নাই মাতৃ, মোৰ একো হোৱা নাই। কি হৈছে স্নেহৰ লক্ষ্মণ? কিয় আজি তোমাৰ এনেকুৱা অৱস্থা? কোৱা লক্ষ্মণ, তোমাৰ মাতৃক নিদিবা কষ্ট। দেখিলে লুটক তোমাৰ দুচকু, নোৱাৰো সেয়ে থাকিব কোন। কোৱা লক্ষ্মণ, কি হৈছে তোমাৰ? নাই নাই মাতৃ, মোৰ একো হোৱা নাই।
স্বৰূপা জানকীৰ আগত কৰা নাই কেতিয়াও মিছা অভিনয় কোৱা নাই কোনোদিনে অসত্য কথা কিন্তু আজি কেনেকৈ এৰি যাওঁ অৰণ্যৰ মাজত লক্ষ্মণ মাতৃ তুমি আঁতৰি গৈছা কিয় কোৱা লক্ষ্মণ কি হৈছে তোমাৰ নাই মাতৃ মোৰ একো হোৱা নাই তেন্তে তুমি কান্দিছা কিয় কোৱা লক্ষ্মণ কোৱা কি হৈছে তোমাৰ কোৱা লক্ষ্মণ তোমাৰ মাতৃৰ শপত কম মাতৃ সকলো কম কিন্তু মোৰ ভাষা নাই মাতৃ ভাষা নাই তোমাৰ মাতৃক আৰু নিদিবা কষ্ট কোৱা কিয় বাগৰিছে আজি চকুলো দুধাৰি চন্দ্ৰ সূৰ্য আদি দেৱগণ সেয়াই জগধাত্ৰী সতীৰ্থৰ জীৱন্ত প্ৰতিমা অযোধ্যানাথৰ আজ্ঞা অযোধ্যানাথৰ আজ্ঞা হয় মাতৃ সত্যবংশী ৰঘুকুল দেশ কলংক কৰিবৰ হেতু মংগল সাধিবৰ বাবে যত প্ৰজামণ্ডলী খেলি যাব লাগে আজি অৰণ্যৰ মাজত এৰি যাব লাগে আজি অৰণ্যৰ মাজত কিন্তু কাক লক্ষ্মণ কাক এৰি যাব লাগে আজি অৰণ্যৰ মাজত সতী মোৰ কোৱা লক্ষ্মণ মাতৃ মোৰ কোৱা লক্ষ্মণ কাক এৰি যাব লাগে আজি অৰণ্যৰ মাজত তোমাক মাতৃ নাই এই কথা কেতিয়াও হ'ব নোৱাৰে ৰঘুমণি তেনেহলে কেতিয়াও নিদিয়ে এইবোৰ সকলো মিছা বুলি তুমি এবাৰ কোৱা লক্ষ্মণ তুমি এবাৰ কোৱা মিছা নহয় মাতৃ এয়া সত্য নাই সত্য চিৰা সত্য মাতৃ মনত কৰোঁতে মোক নিন্দা পৰিঘলিছিল লক্ষ্মণে খেলিছিলোঁ চৰত এই লক্ষ্মণক আজি সত্যৰূপে দিয়া অভিশাপ নেদেখক অযোধ্যাই লক্ষ্মণৰে নাই রে অস্থির তোমার এই অভাগিনী বলিবর হেতু ভগবতী মনৰ কামনা মাতৃ তোমার মনৰ ভাগ্যৰ লিখন বুলি সহ্য কৰা অসীম ধৈৰ্যৰে তুষ্ট হৈ ৰামৰ প্ৰতি ক্ষমা কৰা মাতৃ অপৰাধ জনমানে বুজিছো লক্ষ্মণ কেনিষ্ঠুৰ বেদনা বুকুত বান্ধি এই নিষ্ঠুৰ আজ্ঞা তুমি কৰিছা পালন
বিদায় বিদায় দিয়া মাতৃমুখ ধনু Koti ko lang, Mama. Kakak mo lang.